ভাই আমাৰ মাজত ঢেৰ মানুহ আছে এনেকে আপোনালোকে দেখিবলৈ পাইছে পুৰা বহুত মানুহ আজি নমস্কাৰ বন্ধু বান্ধৱীসকল কেমান আৰু এটা কথাকে কৈ থাকিম ন আজিকালিতো সবক গাইছ বুলিহে কয় সো হেল্ল' গাইছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল উদ্ধৱ ব্লগছ আজি মানে আমি শিৱসাগৰ যাব ওলাইছোঁ মানুহ হ'লে অলপ পৰিৱৰ্তন হ'ব লাগে ন নাথকালো তাৰ আগতে এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ আমাৰ বন্ধু দিব্য আছে মোৰ লগত কি সাগৰত পানী নাই ব্ৰ কি সাগৰত পানী নাই কচোন নেজানো নহয় বন্ধু শিৱসাগৰ ব্ৰ শিৱসাগৰত গৈ আছো না শিৱসাগৰত পানী নাই হয় বন্ধুসকল শিৱসাগৰত পানী নাই আমি তাতে যাব ওলাইছোঁ বৰ্তমান আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈ চাব বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ নাথকালো আৰু গাইছ আৰু বেছি দূৰ নাই অলপমান আছে আৰু আপোনালোকে চাই থাকক শেষলৈ কেনেকুৱা হ'ব আজিৰ ভিডিঅ'টো কমেণ্ট কৰি জনাব গাইছ প্ৰথমবাৰ সাক্ষাৎ দেখিম আজি আহিছোঁ যদিও মানে সোমোৱা নাছিলোঁ মানে ৰাস্তাতে চাই গৈছিলোঁ আগতে এইফালে স্কুল বাছ দেখিবলৈ পাইছে আপোনালোকে ঢেৰ মানুহ চাবলৈ আহিছে স্কুল বাছ আৰু ইফালে আপোনালোকে দেখিবলৈ পাইছে ৰংঘৰটো অলপ মেৰামতি কৰি আছে পাৰ্কিং ক'ত কৰিবি সেইখিনিতে বল পাৰ্কিং কৰি দিবা গাইছ ফাইনেলি আহি পালোঁ ৰংঘৰ চাগে অলপ কালাৰ দি আছে নেকি গাইছ ফাইনেলি আমি আহি পালোঁ এতিয়া মোৰ পাছফালে আছে ৰংঘৰ আমি তাত সোমাম এতিয়া লাহেকৈ তো কোনফালে আছে গেট ইফালে আগফালে আছে চাগে আমি এতিয়া সেইফালে গৈ আছোঁ তো আপোনালোকে চাই থাকক শেষলৈকে কেনেকুৱা হ'ব আজি ভিডিঅ' ধামাকা चाय थाको गाइस सामने टिकट ले लिया अभी अंदर जाएंगे यहाँ से तो आप लोग देखते रहिए वीडियो लास्ट तक हेलो गाइस मोर लगत আছে পিংকি নাথ বাইদেউ এখেতৰো ব্লগ আছে মানে সবে সাপোর্ট কৰিব আমি লাহেকে ভিতৰত যাম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে ইয়াত টিকেট দেখালোঁ এতিয়া আমি যাম ভিতৰত লাহেকে ইফালে এনেকুৱাকৈ চাৰিওফালে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম চাই থাকিব শেষলৈকে মেইন গেটটো গাইছ চাওক গাইছ ইমান ডাঙৰ এৰিয়া আপোনালোকে দেখিবলৈ পাইছে চাৰিওফালে মানুহ ঢেৰ মানুহ চাবলৈ আহি আছে ইয়াত স্কুলৰ কলেজৰ পূৰা মানে ঢেৰ মানুহ চাবলৈ আহি আছে মানে ৰংঘৰটো সো গাইছ ফাইনেলি আমি ৰংঘৰত আহি পালোঁ এতিয়া কেনেকুৱা ৰংঘৰটো ওচৰত যায় কিনে আৰু ভালকৈ চাম তো আপোনালোকক ভালকৈ দেখুৱাম তো আমি এতিয়া গৈ আছোঁ লাহেকৈ ওপৰত এতিয়া ওপৰত যায় কিনে ভালকৈ দেখাম অলপ চাগে মেৰামতি কৰি আছে সেইটো কাৰণে ইয়াত বাছ বান্ধি পূৰা মানে এইটো কি কয় এইটো জাল দি থৈ দিছে এইটো নাজানো আৰু কি কয় যদি আপোনালোকে জানা কমেণ্টত জনাই দিব আৰু আপোনালোকে কেইবাৰ আহিল ইয়াত চাবলৈ কমেণ্ট কৰি জনাব মোৰতো প্ৰথমবাৰ এনে ৰাস্তা কাষতে গৈছোঁ যেনিবা হ'লেও সোমোৱা নাই ভিতৰত আজি ফাৰ্ষ্ট টাইম এনেকৈ ভিতৰত সোমাই কিনে চাবলৈ আহিছোঁ তাৰপিছত মোৰ লগত আছে এইফালে দিব্য ভাই হাই ব্ৰাদাৰ তাৰপিছত আমি এতিয়া ওচৰত যাই কিনে চাম আৰু ভিতৰত গৈ কিনে চাম কেনেকুৱা কি আছে ভিতৰত আৰু কি হয় তো আমি এতিয়া গৈ আছোঁ ভিতৰত চাই আমি এতিয়া ভিতৰত আহিলোঁ ভিতৰত এনেকুৱা দেখিবলৈ পাইছে অলপ ঠাণ্ডা লাগে ভিতৰত গাইছ তো এইটো এনেকুৱা আপোনালোকে ভিতৰত খালী জেগা মানে অলপমান খালী ঠাইৰ জেগা আছে ইয়াত মজা থাকিব পাৰে আৰু ভিতৰত সোমাই চাম আৰু ইয়াত কি আছে মজা ইয়াত কি ধুনীয়া বনাই থৈছে ঠাণ্ডা লাগে অলপ ভিতৰত তো আৰু আমি ওপৰত লাহেকৈ যাম ওপৰত কি আছে তাতো দেখাম আপোনালোকক ভালকৈ তো এনেকৈ ইয়াত দৰ্জা খিৰিকী আছে চবফালে চাৰিওফালে তো ইয়াতো এনেকৈ চবফালে মানে খোলা আৰু অপেন আৰু জেগাবিলাক মজা ঠাই
ধুনীয়া আৰু দেখিবলৈ আৰু এতিয়া ওপৰত যাম ইফালে লাহেকে গৈ আছোঁ গাইছ তো আপোনালোকে ভিডিঅ'টো কোনোবা আছে তো আমাক অলপ দেৰি ৰ'ব কৈছে ইয়াতে ৰখি দিছোঁ কোনোবা চাগে ওপৰত আছে ৰৈ দিছোঁ অলপ লাহেকে যাম আৰু ওপৰত কেনেকুৱা কি আছে আপোনালোকক ভালকৈ দেখাবলৈ চেষ্টা কৰিম ভাই আমাৰ মাজত ঢেৰ মানুহ আছে এনেকৈ আপোনালোকে দেখিবলৈ পাইছে পুৰা বহুত মানুহ আজি ভাই ক'ৰ পৰা আহিছে আপোনালোকে কি দাম পঢ়ি আছে নেকি কিমানো পঢ়ি আছে ভালকৈ পঢ়িবা আমাৰতো শেষ হৈ গ'ল এতিয়া আমিও ফুৰিব আহিছোঁ ৰংঘৰ চাব আহিছোঁ পুৰা ঢেৰ মানুহ লাহে লাহে গৈ আছে এতিয়া আমিও লাহেকৈ যাম আৰু বেছি খৰ কৰিলে নহ'লে গিৰি যাব ওপৰৰ পৰা ন বি ব্লগ So guys, finally আমি ওপৰত উঠিবলৈ চেষ্টা কৰি আছোঁ এতিয়া ওপৰৰ দৃশ্যটো দেখাম আপোনালোকক কেনেকৈ দেখি পায় তো আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে তো মাজত এনেকুৱা খালী ঠাই আছে পুৰা ঠাণ্ডা লাগিছে অলপমান ভিতৰত ওপৰৰ পৰা বতাহ আহি আছে বাহিৰ ফালৰ পৰা তো ওপৰৰ ফালৰ পৰা তলৰ নাজৰাটো কেনেকুৱা আপোনালোকে দেখিবলৈ পাব এতিয়া আমি দেখাবলৈ চেষ্টা কৰিম তো চাৰিওফালে খিৰিকী আছে তো এনেকুৱা নাজৰাটো দেখিবলৈ ওপৰৰ পৰা পুৰা মজা ভিউ দেখি পায় আৰু তো এনেকুৱা খালী ওপৰত বেছি ঠাণ্ডা লাগিছে আৰু তো এইফালে বাহিৰত যাব নোৱাৰে এনেকৈ বাহিৰত যাবও নোৱাৰে ইফালে মানে পুৰা বাঁহ বান্ধি কেনে এইফালে জাল নিচিনা কিবা দি দিছে ওপৰত এনেকুৱা আছে আপোনালোকে দেখিবলৈ পাইছে ওপৰত এনেকুৱা গাইছ ওপৰৰ দৃশ্যটো ওপৰৰ পৰা চালে মানে তলৰ দৃশ্যটো ইয়াত মানে তলত ৰজা মহাৰাজাবোৰ চাই আছিলে মানে ইয়াত বহি কিনা তো তলত খেল হৈছিলে এনেকুৱা মল্লযুদ্ধ কিবা কিবি এনেকুৱা খেল হৈছিলে তো ইয়াত বহি কিনা মানে ৰজা মহাৰাজাবোৰে চাই আছিলে তলত খেলবোৰ পাতিছিলে চাই আছিল আৰু খেলবোৰ আৰু কিবা কিবি ভালকৈ নাজানো মানে ইয়াৰ বিষয়ে তথাপিও ক'বলৈ চেষ্টা কৰিছোঁ ভুল হ'লে ক্ষমা কৰিব তো আপোনালোকক এনেকৈয়ে দেখাব চেষ্টা কৰিছোঁ চ' এতিয়া আমি তলত যাম আৰু এতিয়া চ' গাইজ আপোনালোকে দেখিবলৈ পালে ৰংঘৰটো কেনেকুৱা আৰু কি আছে ভিতৰত বাহিৰত তো কিবা আহোম ৰজাৰ দিনতে মানে এইকেইটা ৰংঘৰকেইটা বনাইছিলে স্বৰ্গদেউ প্ৰমোদ সিংহই সাজিছিলে মানে এইটো ৰংঘৰটো তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা হৈছে কেনেকুৱা হোৱা নাই আপোনালোকে কমেণ্টত জনাব গাইজ তো আমি এতিয়া ইয়াৰ পৰা আৰু কিবা তলাতল ঘৰ চাবলৈ যাম তো আপোনালোকক তাতো দেখুৱাম ভালকৈ কেনেকুৱা ক'ত কি আছে তো ইয়াতে আমি এইটো ভিডিঅ'টো সামৰিছোঁ তো আপোনালোকে চাই থাকক নেক্সট ভিডিঅ'লৈকে বাই বাই ৰংঘৰ তোমাক ইয়াতে এৰিছোঁ এতিয়া আমি তলাতল ঘৰ চাবলৈ যাম চ' গাইজ থেংক ইউ হেল্ল' গাইজ আমি এতিয়া তলাতল ঘৰ আহি পালোঁ এইটো হৈছে মেইন গেট গাইজ এইটো মেইন গেটেদি সোমালোঁ প্ৰথমতে তাৰপিছত এইফালে আমাৰ টিকেট কাটিব গৈছে দিব ভাই টিকেট কাটি কিনে যাম আৰু লাহেকৈ এতিয়া দিব ভাই আমাৰ এতিয়া টিকেট লৈছে টিকেট কাটিব আৰু এতিয়া টিকেট লোৱা হৈ গ'ল বন্ধুসকল এতিয়া বলক তলাতল ঘৰ চাম এতিয়া টিকেট দেখালোঁ বৰ্তমান ঠিকে আছে যাওঁ ন যাম আৰু এইটো কি টপ বুলি কয় এইটো টপ এইটো যে যুদ্ধ হ'লে ইউজ কৰে ন এইটো হৈছে টপ বুলি কয় এইটো টপ আগৰ দিনৰ আহোম ৰজাসকলৰ এইটো ইউজ কৰিছিলে যেতিয়া যুদ্ধ হৈছিলে মানে তেতিয়া এইটো ইউজ কৰিছিলে পুৰা ডাঙৰ বাৰুদ জ্বলাই একদম ধামাকা যুদ্ধ হৈছিলে যে তেনেকুৱা আৰু এতিয়া আমি চাবলৈ গৈ আছোঁ তলাতল ঘৰ ইমান তলত সোমালে বোলে ওলাব নোৱাৰে আমিও সোমাই কেনে হেৰাই যাওঁ নেকি
বন্ধু বান্ধৱীয়ে তলাতল ঘৰ দেখাম আজি আপোনালোকক কেনেকুৱা কমেণ্টত জনাব যদি আপোনালোকে অহা নাই ভালদৰে চাব পাৰিব যদি চাইছে তেতিয়াহ'লে এবাৰ কমেণ্ট কৰি দিব আৰু অকণমান লাইক শ্বেয়াৰ কেইটা কৰি দিব তলাতল ঘৰ প্ৰথম ষ্টেপত খোজ দিছোঁ এতিয়া লাহেকৈ ওপৰত উঠিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক ভালদৰে দেখাবলৈ চেষ্টা কৰি আছোঁ বৰ্তমান ওপৰত তেনেকুৱা সমান জেগাডোখৰ সমান আৰু না মজাকৈ ইয়াত ইফালে সমান জেগাটো পূৰা মানে ঢালাই পাৰি দিয়া ৰকম আৰু না ইফালে আপোনালোকে দেখিবলৈ পাই আছে পূৰা মানুহ পূৰা বহুত জেগাৰ পৰা মানুহ আহিছে চাবলৈ যি নেকি আমাৰ এইটো ইতিহাস অসমৰ কাৰণে এটা বিখ্যাত আৰু বহুত ডাঙৰ মানে বহুত পুৰণি ইতিহাস জড়িত হৈ আছে ইয়াত মানে আহোম ৰজাৰ শাসনত এইবোৰ মানে বনোৱা হৈছিল আৰু না আহোম স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই এই তলাতল ঘৰটো বনাইছিলে তো আপোনালোকে দেখিবলৈ পাই আছে তলাতল ঘৰ তলাতল ইফালেও সমান মজা ইফালে একো নাই খিৰিকীহে আছে আৰু ইফালে ঘৰ নিচিনা মজাকৈ বনাই থোৱা আছে আৰু ইয়াত থাকিব ইচ্ছা কৰিলে থাকিব পাৰে আৰু কিন্তু ইয়াত এলাউড নাই থকাৰ তো ইফালে ওলাই যাম তো ইফালে পূৰা মজা একটা ক্ৰিকেট ফিল্ড ৰকম মজা কৰি ৰাখি থোৱা আছে আৰু ইফালে আকৌ ওলাই যাম ইফালে কি মজাকৈ মানে ক্ৰিকেট খেলা ফিল্ড ৰকম কৰি থোৱা নিচিনা আছে মজাকৈ তো ইফালে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আকৌ ইফালে ভিতৰ ফালে যাম এতিয়া ঢেৰ বিভিন্ন জেগাৰ পৰা মানে ডিষ্ট্ৰিক্টৰ পৰা মানুহ আহি কিনে ইয়াত চাব আহিছে আপোনালোকে দেখিবলৈ পাই আছে এতিয়া আকৌ ভিতৰ ফালে যাম আমি ইফালে সোমাই চাওঁ কোনফালে ওলাই হেৰাই থাকিম নেকি আকৌ ইফালে সোমাই গ'লে হেৰালে আৰু চেছ আৰু দেখি নাপাবি আৰু আজিৰ পৰা ভাই ইফালে ওলাই যায় ন এনেকুৱাহে নেকি তলাতল ঘৰটো ভাই এনেকুৱা মানে তলাতল ঘৰ আকৌ এটা সুৰং পাইছোঁ ৰ আমি আকৌ এইটো সুৰঙত সোমাই যাব চেষ্টা কৰিছোঁ এইটো সুৰঙত কি আছে এইটো সুৰঙত আন্ধাৰ এইটো সুৰঙত এনেকুৱা আছে এইটো সুৰংটো কেনেকুৱা ভাই আন্ধাৰ কি আন্ধাৰ সুৰং বে হেৰাই যাম নেকি আকৌ বে ইফালে ওলাই যায় ন এনেকৈ ওলাই যায় আৰু বাহাৰ কা নাজাৰা কুছ ইছ তৰহ কা হোতা হে ভাই ইফালে বাহিৰ ফালে ইফালে পুখুৰী এটা আছে এইফালে জাপিয়াই দিলে আৰু চেছে আৰু মৰি থাকিলে আৰু দেখি নাপাবি আৰু আজিৰ পৰা বাই টাটা খতম হৈ যায়গা ভাই চলো বাহাৰ চাইড চলতে ইফালে ওলাই গৈ আছোঁ আৰু তলফালে যাম এতিয়া কি হৈ আছে চাম আৰু কেনেকৈ কি কথা আৰু এইফালে ঢেৰ ষ্টুডেণ্টবোৰ আহি আছে ইয়াত চাবলৈ কাৰণে বেলেগত যাবি আৰু আমি ইফালে যাম ন তলফালে কি সুৰং আছে বে সুৰংগ তলফালে ইফালেদি সোমাই ন মানুহ তলফালে গ'লে এইফালেদি হেৰাই নেকি গাইছ নাই এইফালে কি এনেকুৱা আছে গাইছ ইফালেদি চব একে আৰু দেই এইফালে দেখা নাই ধং গাইছ দেখিবলৈ পাইছে আপোনালোকে ইমান ডাঙৰ হেৰাই গ'লে চেছ আৰু দেখি নাপাবি আৰু ইয়াত গাইছ এইটো তলত গাটা গাইছ কোনটো গাটাত সোমাম বে এইফালে একটা গাটা আছে এইফালে একটা সোমাই চাওঁ কেনেকুৱা গাটাবোৰ হেৰাই গ'লে চেছ আৰু দেই দেখা নাপাবি আৰু গাইছ এইয়া একে চেম গাটা কোনটো গাটাত সোমালে হেৰাইবা যদি হেৰালো আৰু চেছ আৰু দেখা নাপাবি আৰু চেছ আৰু টাটা বাই খতম উদ্ধৱ ব্লগ খতম ভাই चलो इस तरफ से जाते हैं यार निकलो बाहर डर भी लगता है साला कोई भी नहीं है इधर से इधर
এইটোৱে হৈছে তলাতল ঘৰ ৰাজেশ্বৰ সিংহই বনাইছিলে এইখন হৈছে একটা এইটো চিৰণি কোঠা হয় চাগে আৰু একো নাই ওপৰত দেখিবলৈ পাইছে গোল গোল এইটো এনেকৈ জিৰণি কোঠা হয় চাগে আগৰ দিনৰ আৰু এনেকৈ দৃশ্য এটি দেখিবলৈ পাইছে আপোনালোকে কেনেকুৱা কমেণ্টত দেখিবলৈ পালে তলাতল ঘৰ কেনেকুৱা তলাতল ঘৰ তো ইমানে দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব গাইজ চ' এতিয়া এৰিছোঁ বাই বাই টাটা